जनक जनक हिताय जनक तुर नाय जे बंधु आबाद तुर पदे पदे आसे कतन उजति कत घात प्रतिघात तुर नाय जे बंधु आबाद গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱাৰ মৃত্যু দিৱসত আজি তেখেতৰ স্মৃতিৰাজিৰে তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ আমাৰ ষ্টুডিঅ'ত আমি আমন্ত্ৰণ জনাই আনিছোঁ বন্দনা হাজৰিকাক, শান্তনা বৰুৱাক, কল্পনা বৰকাকতিক, অপৰ্ণা বৰুৱা, নমিতা ভট্টাচাৰ্য, মালবিকা বৰা, কবিতা তালুকদাৰ আৰু মধুস্মিতা ভট্টাচাৰ্য। আমি আটাইকে ষ্টুডিঅ'ত স্বাগতম জনাইছোঁ। পোনপ্ৰথমে বন্দনা বাইদেউৰ ওচৰলৈ আহিব বিচাৰিম, আপোনাক সুধিব বিচাৰিম। পাৰ্বতী প্ৰসাদ বৰুৱাৰ সান্নিধ্য লাভ কৰিছে, তেখেতৰ পৰা আপুনি গীত শুনিছে, গতিকে আজিৰ দিনটোত কি অনুভৱ কৰিছে আপুনি? দেউতা মোৰ ওপৰতে নিৰ্ভৰ কৰিছিলে, বহুত কথা হেৰি কৰিছিলে। সেই সুখীয়া গাটো দেউতাই যিখিনি সৃষ্টি কৰি থৈ গ'ল, সেইটো আমি পাহৰিব নোৱাৰোঁ। নমিতা বাইদেউৰ ওচৰলৈ আহিব বিচাৰিম, আপুনি তেখেতৰ গীতৰ কোনটো দিশ আটাইতকৈ ভাল পায়? গীতৰ মাত, কথা আৰু মাটিৰ গোন্ধ, কোনটো দিশ ভাল পায় আপুনি? পাৰ্বতী প্ৰসাদ বৰুৱাদেৱৰ সকলো গীততেই মাটিৰ গোন্ধ থকা গীত পুনবিদাৰ পৰা যথেষ্টখিনি আমি শিকিছিলোঁ। শান্তনা বৰুৱাৰ ওচৰলৈ আহিব বিচাৰিম, তেখেতে অসমীয়া ভাষা সংস্কৃতি প্ৰতিষ্ঠাৰ ক্ষেত্ৰত যথেষ্ট অৱদান আগবঢ়াইছে। বিশেষকৈ তেখেতৰ কবিতাবোৰত আমি পাওঁ ডাক পখিলি বা সুৰ চানিকি, এনেকুৱা ধৰণৰ শব্দ কিছুমান তেখেতে ব্যৱহাৰ কৰিছিলে, নিভাঁজ অসমীয়া শব্দ কিছুমান ব্যৱহাৰ কৰিছিলে, আপুনি কি ক'ব এই বিষয়ে? নিভাঁজ অসমীয়া শব্দ, সেইটোৱেই তেওঁৰ মানে এটা বৈশিষ্ট্য। মালবিকা বাইদেউ, আপুনি প্ৰথমখন ইপিত কণ্ঠদান কৰিছিলে পাৰ্বতী প্ৰসাদৰ, আৰু ইয়াৰ উপৰিও আপুনি অনাতাঁৰত বহুতো গীত গাইছে। তেখেতৰ গীতবোৰত ৰাগৰ এটা স্পৰ্শ আছে, আৰু ইয়াৰ উপৰিও ফ'ক যিবিলাক লোকগীত আছে তাৰো আপুনি গুণ পাব, মাটিৰ গুণ পাব, আপুনি কি ক'ব এই বিষয়ে? তুমি ঠিকেই কৈছা, মোৰ সৌভাগ্য যে মই প্ৰথম ইপি যিখন 4টা গানৰ যিখন ইপি ৰেকৰ্ড ওলাইছিলে তাত মই শাৰদী সন্ধিয়া জোনাকী মেল এই গীতটি গাবলৈ আমন্ত্ৰণ পাইছিলোঁ। কবিতা তালুকদাৰ ওচৰলৈ আহিব বিচাৰিম, আপুনি প্ৰায় 50টা ৱৰ্কশ্বপ কৰিছে তেখেতৰ গীতৰ, আৰু গোন্ধৰ সঁফুৰা, তোমাৰ লগত প্ৰথম দেখা, এইবোৰত আপুনি পাৰ্বতী প্ৰসাদৰ গীত বাছি লৈছিলে, ইয়াৰ মূল কাৰণ কি বাৰু? পাৰ্বতী প্ৰসাদ বৰুৱাদেৱলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু লগতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, সদায় আমাৰ ওচৰতে থাকে। আজি তেখেত নোহোৱাটো খুব মানে অনুভৱ কৰিছোঁ। অপৰ্ণা বৰুৱাৰ ওচৰলৈ আহিব বিচাৰিম, আপুনি এগৰাকী অনাতাঁৰ শিল্পী আছিলে আৰু পাৰ্বতী প্ৰসাদে বহু ঘাট প্ৰতিঘাটৰ মাজেৰে ডাঙৰ দীঘল হৈছে, তথাপি তেখেতে অসমীয়া মাটিৰ গুণ, অসমীয়া গীত, নিজৰ নৃত্য হওক, প্ৰতিটো ক্ষেত্ৰতে তেওঁ অসমীয়াক ধৰি ৰখা আৰু অসমীয়াক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ চেষ্টা কৰিছিলে, আপুনি তেখেতৰ সান্নিধ্য লাভ কৰিছিলে, কি অনুভৱ হৈছে আজিৰ দিনটোত? মই বিয়াৰ পিছত যেতিয়া সোণাৰীলৈ আহিছোঁ, তেতিয়া 50 চনতে মাজুক একাডেমীৰ পাৰ্বতী প্ৰসাদ বৰুৱাক লগ পাইছোঁহি তাতে। সন্ধ্যা মেঘৰ এই গীতটি আপোনাৰ কণ্ঠত এতিয়া শুনিব বিচাৰিম আমি। সন্ধ্যা মেঘৰ ৰূপ দেখিয়া ৰঙচুৱা বৰণ। পাৰ্বতী প্ৰসাদৰ গীত মাত আমি নৱপ্ৰজন্ম আৰু তেখেতৰ পৰিয়ালৰ লোকে নহয়, আমি সকলোৱে আগবাঢ়ি আহিব লাগিব আৰু আমি চৰ্চা কৰিব লাগিব তেখেতৰ গীত আৰু সৃষ্টিৰাজি। আপোনালোক আটাইকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ষ্টুডিঅ' মজিয়ালৈ অহাৰ বাবে। ধন্যবাদ। ইয়াৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই দীপচনে আৰু মই ঋতুপনে আপোনালোকক বিদায় লৈছোঁ। ধন্যবাদ। ধন্যবাদ। জনক জনক।